নমস্কাৰ, নবজিৎ গগৈ এছ এম চি লোকলৈকে স্বাগতম জনাইছোঁ। এই মুহূৰ্তত মই এটা বিশেষ খবৰ দিব বিচাৰিছোঁ আপোনালোকক। আপুনি এজন চৰকাৰী শিক্ষক নেকি? আপোনাৰ আছে এটা বিশেষ খবৰ। আপুনি টিউচন কৰে নেকি? যদিহে আপুনি টিউচন কৰে, তেতিয়াহ'লে আপুনি এতিয়াৰ পৰা টিউচন কৰিব নোৱাৰিব। কিয় নোৱাৰিব, সেই সম্পৰ্কে ধেমাজি জিলাৰ প্ৰাথমিক শিক্ষা বিষয়াৰ পৰা এই কথাখিনি আপুনি জানি লওক, কাৰণ আপোনাৰ ভুলৰ বাবে আপুনি চাকৰি হেৰাব পাৰে। গতিকে এই কথাখিনি আপুনি জনাটো অতি দৰকাৰী। আচ্ছা, যদি এনেকুৱা কিবা বিষয় আছে, আমাৰ যিখিনি বিষয় দৃষ্টিগোচৰ হৈছে, আমিতো সেই বিষয়খিনিত আমি ইতিমধ্যে দুই এটা আমি তাৰ হেৰি তদন্ত কৰি পেলাই আমি ব্যৱস্থা লৈছোঁ। কিন্তু এতিয়ালৈকে যিকেইটা আপোনালোকে কৈছে, মোক একজেক্টলি নামকেইটা যদি আমি লৈ লওঁ, তেতিয়াহ'লে আমি উচিত ব্যৱস্থা কৰিব লাগিব। আৰু তেওঁলোকে এটাই চাকৰি কৰিব, শিক্ষক হয়, তেওঁ শিক্ষকতাই কৰিব, বাকী কোনো কথাত আমাৰ ফালৰ পৰা কোনো কম্প্ৰমাইজ নাথাকিব। তেনেকুৱা কোনো আমাৰ নিৰ্দেশনা নাই, বা তেওঁলোকেও আমাক তেনেধৰণে আমাৰ ওচৰলৈ গৈ এনেকুৱা কথা কোৱাও নাই। গতিকে যিসকল ব্যক্তিৰ কথা আপোনালোকে কৈছে, বা আমাৰ ডিপাৰ্টমেণ্টৰ যিসকল শিক্ষকৰ কথাই কৈছে, বা টিউটৰে হওক, তেওঁলোকে যদি টিচাৰ হয় বা টিউটৰ হয়, তেওঁলোকে টিচাৰ বা টিউটৰে হ'ব লাগিব। এনে কোনো কথা নাথাকিব যে তেওঁলোকে বেলেগ কিবা কাম কৰিব পাৰিব। এই বিষয়টো মই যিহেতু আমি এতিয়া জোনাই অঞ্চলত আছোঁ, আমাৰ এম চি এল এ ব্লকৰ মই বি অ'ৰ লগত কথা পাতিম, তেওঁৰ পৰা মই গোটেই লিষ্টখন বিচাৰিম। আপোনালোকে যিহেতু বিষয়টো দাঙি ধৰিছে, আমি এইটো উচিত ব্যৱস্থা সোনকালে ল'ম।